এই যে আইটেমবিধ দেখুৱাইছোঁ আপোনালোকে পোলাও বুলি সন্দেহ নকৰিব। এয়া হয় মই বাসমতী চাউলৰে বনাইছোঁ, কিন্তু পোলাও নহয়, এয়া হৈছে খাৰণী ভাত। খুব সুন্দৰ হৈছে নহয়নে বাৰু? এইখিনি মই ফ্ৰাইড ৰাইচৰ নিচিনাকৈ বনাইছোঁ। মই উপকৰণসমূহ পিছত দেখুৱাই যাম, ভিডিঅ'টোত চাই যাব। আৰু এয়া হৈছে কলাখাৰ দি বনোৱা সেই একেই খাৰণী ভাত, কিন্তু এয়া মই জহা চাউল দি বনাইছোঁ। মই চাউল আধা কেজি ধুই ল'লোঁ। ধুই লোৱাৰ পিছত মই কুকাৰত এনেকৈ দিছোঁ। ৰং আহিবৰ বাবে এয়া ঘৰুৱা বিলাহী এটা মই দি দিছোঁ। তেজপাত এখিলা দি দিছোঁ। এয়া কাবলি বুট তিয়াইছিলোঁ, তাৰো দুটামান দি দিছোঁ। আৰু দুদিনমানৰ আগতে মই এটা ভিডিঅ' দিছিলোঁ, যি বাদাম বাকলি গুচাই থৈছিলোঁ, তাৰো দুটামান দিলোঁ। আৰু সোৱাদ অনুসৰি মই নিমখ দিছোঁ। আৰু 1 লিটাৰ মই পানী লৈছোঁ, কিন্তু 1 লিটাৰ সম্পূৰ্ণ নালাগিলেই। একাপতকৈ অকণমান কম পানী থাকি গ'ল। আমি অকণমান জৰজৰীয়াকৈ ভাতকেইটা বনাই ল'ম। এয়া মই বহাই দিছোঁ। আনহাতে মই দুটা লোকেল কণী দিছোঁ আৰু 2টা ফাৰ্মৰ কণী মই বইল কৰি ল'লোঁ। ভাতখিনি ঠাণ্ডা হোৱাত এয়া দেখিছে একেবাৰে জৰজৰীয়া, অকণমান আন্ধাৰ হ'ল। বিলাহীটো বাকলিখন এনেকৈ এৰুৱাই ল'ব অলপ ঠাণ্ডা হোৱাত। ভালকৈ মই ভাতখিনি দেখুৱাব পৰা নাই, খুব জৰজৰীয়া হৈছে। এয়া দেখিছে বিলাহীটো মই কুকাৰটোতে ভাঙি লৈছিলোঁ। সেয়া দেখাইছোঁ, যিখিনি বিলাহী ভাঙি লৈছোঁ অকণমান ৰং হৈছে তাত। আৰু মই তেল লৈছিলোঁ 1 টেবুল চামুচতকৈ অলপমান কমেই দিছোঁ তেল। পাতলকৈ ৰাউণ্ডত কৰি পেলাই মই পিঁয়াজ কেইটুকুৰামান কাটি লৈছিলোঁ। সেইখিনি প্ৰথমতে ৰিফাইনত ভাজি লৈছোঁ, কাৰণ গাৰ্নিছটো খুবেই প্ৰয়োজন। কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে অকণমান যদি সজাই পৰাই দিওঁ তেন্তে খাই ভাল পায়, নহ'লে খাৰণী ভাত বুলি ক'লে তেওঁলোকৰ মুখলৈ নেযায়। আৰু মই ইয়াত অলপ আমাৰ পৰম্পৰা ৰক্ষা কৰি কেইটামান বগা সৰিয়হ মই দি দিছোঁ, আৰু অলপ কাটি লোৱা পিঁয়াজ, নহৰু, আদা বটা অলপ দি দিছোঁ। সৰিয়হ গোন্ধে কিন্তু ধুনীয়া গোন্ধ এটা আনে। আৰু কেঁচা জলকীয়া মই কেইটামান দীঘল কৰি দিছোঁ, আৰু কেইটামান চুটিকৈ কাটি এনেকৈ দি দিছোঁ। আৰু ইয়াত অলপমান মই হালধি দি দিছোঁ, কিন্তু খাৰত হালধি নিদিয়ে বুলি কয়, কিন্তু দিলেও কিন্তু কোনো অপকাৰ নহয়। সেইখিনি দেখিছে মই বিলাহী ভাঙি লোৱা ভাতখিনি আৰু অলপ ভাত মই এনেকৈ তাত এবাটি সমান জোখত মই দি দিছোঁ। এনেদৰে মিলাই দিব সকলোখিনি। নিমখ আগতে দিয়াৰ বাবে মই এতিয়া নিমখ দিয়া আৰু প্ৰয়োজন অনুভৱ কৰা নাই। অকণমান মণি জলকীয়া 2টা আচাৰৰ পৰা উলিয়াই দি দিছোঁ ৰঙৰ বাবে। এইখিনি হৈছে কলাখাৰ, মই ঘৰতে প্ৰস্তুত কৰি লোৱা, কিন্তু মই কলাখাৰ দিয়া নাই। আজি দিছোঁ অলপ চ'দা, যিটো খোৱা চ'দা বুলি কোৱা হয়। এচিকুট নামমাত্ৰ চ'দা দিছোঁ, কাৰণ কলাখাৰে মই এটা বনাইছোঁ, সেইটো আপোনালোকে পিছত দেখিবলৈ পাব। খাৰখিনি দিয়াৰ পিছত আমি যিমানে লৰাই গৈ থাকিম আৰু হালধিৰ সৈতে যেতিয়া মিহলি হৈ যাব, খুব ধুনীয়া এটা ৰং আহে। হালধিও এচিকুট আৰু কলাখাৰো এচিকুট দিব। আমি বেছিকৈ খাৰ দিয়াটো প্ৰয়োজন নাই। আৰু মই দেখুৱাই দিছোঁ তলত জুইকুৰা কেনেকৈ অকণমান কমকৈ জ্বলি থাকিব লাগে, আৰু ওপৰত টাৱাখন এনেকৈ আমি লৰাই থাকিলে তলত লাগিও নধৰে। খুব ধুনীয়া এটা জৰজৰীয়া ফ্ৰাইড ৰাইচ হৈ যায়। আৰু বাসমতী দিয়াৰ কাৰণে এটা হৈছে দেখিছে নহয় ভাতকেইটা। আৰু ইয়াত দি দিছোঁ মই আধা চামুচৰ জোখত ঘি দি দিছোঁ, মনোৰমা ঘি। অলপ সুগন্ধ আনিবৰ কাৰণে ল'ৰা ছোৱালীয়ে এনেদৰে দিলে খাবলৈ খুবেই ভাল পায়। কাৰণ তেওঁলোকে কলখাৰ বা খাৰ বুলি ক'লে যেতিয়া হেৰহেৰীয়া ৰং এটা দেখে, ল'ৰাই খাবলৈ নিবিচাৰে। আৰু সন্ধিয়া সময়ত মই মোৰ সন্তানক খাব দিবৰ কাৰণে এনেকৈ বনাইছিলোঁ, আৰু ভাবিলোঁ আপোনালোকৰ লগতো এইটো শ্বেয়াৰ কৰোঁ। কাৰণ এইটো খুবেই আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজন। কাৰণ আমি বিভিন্ন সময়ত মিঠাই পৰা আদি কৰি দিনটোত বহুতেই বস্তু খাওঁ নহয়নে, কিন্তু আমাৰ খাৰ খোৱাটো খুব প্ৰয়োজন। আৰু অলপ দেখনীয় হ'বৰ বাবে মই তাত কেইটামান
বগা বাসমতি চাউলৰ ভাত দি দিছোঁ আৰু কেইডালমান ধনিয়া পাতো এনেদৰে কাটি দিছোঁ আৰু এনেদৰে সকলোখিনি লৰাই দিব আৰু জুই অফ কৰি দিলোঁ। দেখিছে নহয় কিমান ধুনীয়া জৰজৰীয়াকৈ কৰা হ'ল। এইখিনি খুব ধুনীয়া হৈছে নহয়নে বাৰু? আৰু সজোৱাটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। এনেদৰে সজাই পৰাই আপোনালোকে সন্তানৰ হাতত তুলি দিলে নিশ্চয় সিহঁতে খাৰ বুলি গমেই নাপাব। আৰু সন্ধিয়া চাহৰ লগত যদি আপুনি এনেকৈ দিয়ে ফাষ্ট ফুডতকৈ বহু গুণে স্বাস্থ্যৰ বাবে উপযোগী আৰু আপোনাক পুনৰ খুজিহে খাব। ইমানেই স্বাদিষ্ট হয়, ইমানেই সুস্বাদু। তাৰমানে খাৰৰ গুণ এটাৰ সৈতে ইমানেই ধুনীয়া গোন্ধ আহে, সেইটো মই এবাৰ কোৱা প্ৰয়োজনেই নাই, কিন্তু সেইটো মই আকৌ ক'ম, সেইটো কিন্তু ল'ৰা ছোৱালীয়ে বহুতেই ভাল পায়। ইয়াত দেখিছে মই তেনেকৈ সজাই দিছোঁ। আৰু লোকেল মুৰ্গী কণী আজি 2 দিনমানৰ আগত এটা ভাইটিক এনেকৈ কাটি দিয়া দেখিছিলোঁ। তেনেকৈ ময়ো আজি কাটি দিছোঁ মোৰ সন্তানৰ হাতত দিবলৈ। আৰু এয়া যে মই দেখুৱাইছোঁ, এইখিনি হৈছে মই কলা খাৰ দি জহা চাউলৰ ভাতত এনেকৈ সেই একেটা প্ৰচেছতে বনাইছিলোঁ আৰু এটা বাঢ়ি পেলাই বাতি এটাত থৈ দিছিলোঁ। আৰু সেইখিনিও মই এয়া দেখিছে মটৰৰ পৰা ইয়াত মই মটৰ দিছিলোঁ আৰু তাত বাদাম দিয়া নাছিলোঁ, মটৰ আৰু কাবলি বুট মই দি দিছিলোঁ। আৰু সেইখিনিও খাবলৈ অতি সোৱাদযুক্ত। আৰু সেই ভাগটো কিন্তু মোৰ, আৰু এই ভাগটো মই এনেকৈ সন্তানক পঢ়া টেবুলত সন্ধিয়া সময়ত দি দিওঁ। যিকোনো সিহঁতি মুখৰোচক খাই ভাল পায় নহয়নে বাৰু? আৰু এনেধৰণৰ মুখৰোচকে কিন্তু অপকাৰ নকৰে। ভিডিঅ'টো চাই বাৰু কেনে পালে কমেণ্ট কৰি জনাবচোন, লগতে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিলে মোৰ চেনেলটোক মই আগুৱাই নিয়াত বহুতেই সহায় হয়। আৰু এনেধৰণৰ আহাৰ বনাই আমাৰ সন্তানক আমি তেওঁলোকৰ হাতত তুলি দিয়াটো উচিত।